নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম ॐ नमो भगवते वासुदेवाय বেদাগ্ৰম আদি কৰি যত বিস্তৰ শাস্ত্ৰ নাহি কাজ বিস্তৰ তীৰ্থত নাহি কি সুপ্ৰয়োজন সংসাৰ তাৰিতি খোজা যেবে আপোন মুখৰ হেতুতে গোবিন্দ গোবিন্দ বেকতে বোলাব ভক্তি বিষয় আৰু স্বৰ্গসুখ বৰ্ণনা পৰম দুৰ্লভ নৰতনুৱা চাপাই নাহি কেঁচা শ্ৰত্ৰ বিতুখনিকে পৰাই জানিয়া বিষয়া সুখে যত্ন দূৰ কৰি কুমাৰ কালৰে পৰা ভজিব কোহৰি নাহিকে বিস্তৰ শ্ৰম হৰিৰ সেৱাত্ৰ বাইল বৃদ্ধ সব পাৰে ভুজিবে সাক্ষাৎ সমস্ত ভূতৰে হৰি আত্মা প্ৰিয়তম আপোনাকে আপুনি ভজন্তে কোন শ্ৰম আপোনাৰ নিজ সখাই আত্মা ভগৱন্ত সবাৰ হিমাত্ৰ হৰি স্বভাৱে বাসন্ত আনস্থানে বিচাৰিবে নলাগে কৃষ্ণক ভজিওক মাত্ৰতে জীয়ান বিষয়ক মনুষ্য হৈবাৰ বেহি মানে মাত্ৰ ফল পশু শৰীৰতো পাই বিষয় সকল হেন বিষয়ত কৰে মানুহে হৰিষ পশুৱেৰে তেবে কিবা ভৈল বিষ দিশ
মনুষ্যৰ আয়ুখন ভংগুৰ সদায় পৰে কেতিখনে আছে নাই। মনুষ্য জন্মটো ল'বৰ কাৰণে বহুত কঠিন হয়। জীৱই কোটি কোটি জন্ম লৈ পুণ্যাত্মক কৰ্মৰ ফলত এটা জীৱই মনুষ্য শৰীৰ এটা পায়। সেইকাৰণে ইয়াক অভাৱত খেদিব নালাগে। যি হাততেই পৰে বাটতেই পৰে, ইয়াৰ কোনো ৱাদিহ নাই। ই কচুপাতৰ পানীৰ দৰে। জানি পেলাই বিষয় সুখৰ যত্ন এৰিব লাগে। কুমাৰ কালৰ পৰাই ঈশ্বৰ কৃষ্ণক আমি সকলোৱে ভজিব লাগে। যে ঈশ্বৰক ভজিবলৈ বিস্তৰ বহুত টকা পইচা খৰচ নহয়। নাই শিকি টকা হানি কৃষ্ণৰ সেৱাত শৰীৰতো নাহিছম জানিব সাক্ষাৎ। যে বাল্য বৃদ্ধ সকলোৱে ঈশ্বৰ কৃষ্ণক ভজিব পাৰে। তেখেত সমস্ত ভূতৰ আত্মা, প্ৰিয়তম আত্মা। তেখেত আমাৰ সখা। তেখেতক আমাৰ ভজিবৰ কাৰণে কোনো কষ্ট কৰিব নালাগে। যে তেখেত সবাৰো হৃদয়ত নিৰ্বাহ কৰি আছে। আন থানত ঈশ্বৰ কৃষ্ণক ভজিব নালাগে। কেৱল বেদৰ যিবিলাক অবিহিত এইবিলাক এৰি ঈশ্বৰ কৃষ্ণক আমি ভজিব লাগে। মনুষ্য সেইকাৰণেই জন্ম দিয়া হৈছে ঈশ্বৰ কৃষ্ণক ভজিবৰ কাৰণে। বিষয় সম্বন্ধ সুখ পশু শৰীৰতো পায়। যে মনুষ্য আৰু পশু ই বেলেগ নহ'ল যদি বিষয় সুখত থাকে। যে মনুষ্যৰ আয়ু ই ক্ষণে ক্ষণে গৈ আছে। ই কোন সময়ত ক'ত পৰে কোনো ঠিক নাইকিয়া। সেইকাৰণে জানি ঈশ্বৰ কৃষ্ণক ভজিলে বৰ্তমান পৰজন্মৰ কাৰণে জীৱৰ মংগল হয়। তাহাৰ বিষয় আশা পৰম নিষ্ফল, পুত দ্বাৰা ধন জন সদায় চঞ্চল। একে নিমিষতে সবে হৈব ৰাবেৰি, অসাৰ সংসাৰ যেন তাতে ৰখেৰি। যদি স্বৰ্গ পাৱে কৰ্ম কৰিয়া বিশিষ্ট, তহিতো নাহিকে সুখ জানানি নিষ্ট। পুণ্য তাৰা তৈমে পাৱে বহাটো তা সুখ, অশ্ৰদ্ধায় শুয়াদি তৈতো আহে দুখ। অন্যে সৰ্বক্ষণে নুগুছে কন্দল, এতেকে স্বৰ্গৰ সুখ জানিবা নিষ্ফল। ইহ পৰলোকৰ সুখতয়ে ৰিয়াস, ঈশ্বৰ কৃষ্ণত মাত কৰি বিশ্বাস। ভজি নৱবিধ ভক্তি মাধৱ পাৱি, ধৰ্ম অৰ্থ কাম যেই চাবে সেই পাৱি। বুলিবা বুধ আমি দৈতৰ চোৱাল, কেশৱক ভজি বেৱা মাৰনো
হে ভাল পুণ্যৱন্ত জনৰে সেয়াতয় অধিকাৰ ইটো শংকাতে যি শুনামিহাৰ উত্তৰ দেও দিজৰি শীতপ জপ জয় গদান যত শৌচাচাৰ তীৰ্থ ব্ৰত মহাজ্ঞান ইটো সবে বীৰ বন জানানী স্থ কৰি কেৱল ভক্তিতে মাত্ৰ তুষ্ট হৰি এতেকে ভক্তিত সমস্তৰে অধিকাৰ নাহি বৰ্ণাশ্ৰম ইয়াত নিয়ম বিচাৰ নাহিকে খনজাত যদি মুহুৰ বাক্যত লয়তে বে প্ৰমাণ সাক্ষাতে গজেন্দ্ৰত নাহি কুলশীলা ৰূপ নুহিকে পণ্ডিত নাহি বল বুদ্ধি তেজ প্ৰভাৱ কিঞ্চিত লৈল ভক্তি ভাৱে মাত্ৰ কেৱলে শৰণ এতেকে সন্তুষ্ট তাত ভৈলা নাৰায়ণ যে বিষয় যিবিলাক আশা এইবিলাক নিষ্ফল অৰ্থাৎ মিছা পুত্ৰ দ্বাৰা এইবিলাক সদায় চঞ্চল এই আছে এই নাই কোন সময়ত যাব লাগে তাৰ কোনো ঠিক নাইকিয়া একে নিমিষতে সকলো এৰাই হ'বলগীয়া হয় যদি বিশিষ্ট কৰ্ম কৰি স্বৰ্গ পায় তাতো অকণো সুখ নাইকিয়া পুণ্যৰ কম বেছি পৰিমাণে তাত সুখ আৰু দুখ পাবলগীয়া হয় আৰু তাত সুখ পালেও স্বৰ্গ সুখত আন মানুহবিলাকে কি কয় অশ্ৰদ্ধা আৰু অসূয়া কৰে বেয়া পায় তাতো সৰ্বক্ষণে দুখ আহে আৰু তেওঁলোকৰ মাটি সম্পত্তি ধন দৌলত নিজৰ ভিতৰতে বহুত কাজিয়া পেচাল লাগে সেইকাৰণে স্বৰ্গৰ সুখবিলাক ই নিষ্ফল ক্ষণস্থায়ী যে ইহ পৰকালৰ সুখ এৰি কেৱল ঈশ্বৰ কৃষ্ণক আমি নবিধ ভক্তিয়ে তেখেতক ভজিব লাগে তেতিয়া ধৰ্ম অৰ্থ কাম যোনে যেনেকৈ বিচাৰে তেনেকৈ গৰাকীয়ে ফল প্ৰদান কৰে সেই সুদৃঢ় বিশ্বাস হ'ব লাগিব যে প্ৰহ্লাদে কৈছে যে দৈত্য শিশুসকলক কৈছে যে তোমালোকে যদি কেশৱক ভজিবৰ কাৰণে ভাল হোৱা নাই বুলি ভাবা ইয়াত কেৱল পুণ্যৱন্তৰহে অধিকাৰ আছে এই শংকাটো তেজি পেলাই শুনা যে ঈশ্বৰ কৃষ্ণক ভজিবলৈ দেৱ দ্বিজ ঋষি তপ ব্ৰত শৌচাচাৰ মহাজ্ঞান এইবিলাক একো নালাগে কেৱল ভক্তিতেই কৃষ্ণ সন্তোষ হয় ইয়াত কোনো জাতি বৰ্ণ ইয়াত কাৰো একো অধিকাৰ নাই ভক্তিত সকলোৱে অধিকাৰ আছে ইয়াত বৰ্ণাশ্ৰমৰ নিয়ম সংযম বিধি নাই যে মোৰ বাক্যত যদি তোমালোকে বিশ্বাস কৰা নাই গজেন্দ্ৰৰ কথা কওঁ শুনা যে গজেন্দ্ৰৰ কোনো ৰূপ পণ্ডিত নাছিল বল বুদ্ধি কোনো তেজৰ প্ৰভাৱ নাছিল কেৱল ভক্তিভাৱেই ঈশ্বৰ কৃষ্ণত শৰণাপন্ন হওঁতেই তেখেতসকলে গতি পালে কৃষ্ণই গোপীক কৈছে যে মুকেশে সুহিত আত্মা বুলি মানা সুখে সখী সব মোক পালা হেন জানা ভৈলো তোমাৰ সাৰ বৈশ্য কহোঁ বিদ্যমান মই যেন মত তাক শুনা সাৱধান
সমস্ত প্ৰাণীক ব্যাপী আছো হো অনন্ত বাহিৰে ভিতৰে সমস্ততে ভগৱন্ত যেন ঘট সৰ মাটি মাত্ৰ বিচাৰত সেইমতে বিয়পি আছোঁ এই জগত যত বংশভূত জীৱ আছে চৰাচৰ মই পৰিপূৰ্ণত দেখিবা নিৰন্তৰ এতেকতে পাৰিবা মোক কৈলিটো তত্ত্ব সুদৃঢ় ভাৱনা মানে ধৰা হৃদয়ত ইমানতে সৰস্বতী সিৰজনে আজিলৈ ৰাখিছোঁ গুৰু কৃষ্ণ।